মাহত যিমানখিনি পইচা পাওঁ মাহটো নচলে দেখোন, আকৌ ধাৰ ল'ব লাগে। নেক্সট মাহত যেতিয়া আকৌ চেলাৰি পাওঁ আধা পইচা ধাৰ মৰাতেই গুচি যায়, সেইটো মাহতে আকৌ ধাৰ ল'ব লাগে। আমাৰ মিডিল ক্লাছ মানুহবোৰৰ এইটোৱে প্ৰব্লেম, যিমান উপাৰ্জন কৰোঁ তাতকৈ বেছি খৰচ কৰোঁ। সেইকাৰণে আমাৰ মিডিল ক্লাছ মানুহবোৰ সদায় মিডিল ক্লাছ হৈয়েই থাকি যাওঁ। হৰলিক্সত আমাৰ হালধি কোনে ৰাখে? মন নাযায় আৰু ইণ্টাৰভিউ দিব যাব, কিমান যাম ন, ৰিজাল্টটো গমেই পাওঁ। হয় ক'ব ইউ আৰ নট এলিজিবল ফৰ দিছ পোষ্ট, নহ'লে ক'ব পিছত জনাই আছো। তই এটা কাম কৰ বুজিছ, ছোৱালীজনী পটাই ল, খাবলৈ বুজিছ নাই একো ছোৱালী। এক্সকিউজ মি, অ কোৱা। প্ৰথম দেখাতে তুমি মৰিদয় এনে তোমাৰ নামটো কিনো? এনেই কিয় নাম থাকিব, সঁচাই মোৰ নাম অনুষ্কা। ঐ ভাই, এইফালে শুন, সিহঁতক নকবি মোৰ ওচৰত এটা বিজনেছ প্লেন আছে। তোৰ আকৌ কি বিজনেছ প্লেন আছে? কিবা এটা ডাঙৰ পোৱাৰ আগত সদায় কঠিন পৰীক্ষা দিব লাগে, যিমান ডাঙৰ সপোন সিমান কঠিন পৰীক্ষা। প্ৰথম দেখাতে তুমি মৰিদয় কাহিনীলা।